মুঠ 21,57,804 গৰাকী ভোটার আৰু তেওঁলোকে মেঘালয়ত ভাগ্য নিৰ্ণয় কৰিব 375 জন প্ৰাৰ্থীৰ মেঘালয় বিধানসভাৰ 60 খন আসনৰ ভিতৰত 59 খন আসনৰ বাবে হৈছে এই ভোট গ্ৰহণ বৰ্তমান পুৱা 7:09 হৈছে আৰু এই মুহূৰ্তত মেঘালয়ৰ ভোট কেন্দ্ৰৰ বাহিৰত ভোটাৰৰ দীঘলীয়া শাৰী মেঘালয় বিধানসভা নিৰ্বাচনত কংগ্ৰেছ আৰু বিজেপি আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিয়াৰ লগতে এনপিপিয়ে 57 খন আসনত ইউডিপিয়ে 46 খন আসনত তৃণমূল কংগ্ৰেছে 56টা সমষ্টিত প্ৰাৰ্থী দিছে বিজেপিয়ে এবাৰ এনপিপিৰ সৈতে কোনো মিত্ৰতাত আবদ্ধ হোৱা নাই নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ ক্ষেত্ৰত আৰু তেওঁলোকে নিজাববীয়াকৈ প্ৰাৰ্থী আগবঢ়াইছে আটাইকেইটা সমষ্টিতে তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে সমান্তৰালভাৱে কংগ্ৰেছেও আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে কিন্তু মেঘালয় যিহেতু এখন বিশেষকৈ খ্ৰীষ্টান বসতি প্ৰধান ৰাজ্য আৰু খ্ৰীষ্টান ধৰ্মত থকা লোক বহু সংখ্যক আছে তাত আৰু তাত ভাৰতীয় জনতা পাৰ্টীয়ে এবাৰ কেনেধৰণৰ পৰিৱৰ্তন সাধন কৰিবলৈ সক্ষম হয় নিৰ্বাচনত নিজৰ প্ৰাৰ্থী জয় কৰোৱাৰ ক্ষেত্ৰত সেয়া হ'ব লক্ষণীয় কিন্তু তেওঁলোকে এনপিপিৰ সৈতে কোনো নিৰ্বাচনৰ পূৰ্বৰ মিত্ৰতাত আবদ্ধ হোৱা নাই নিৰ্বাচনোত্তৰ কালত কি তেওঁলোকৰ সিদ্ধান্ত হয় সেয়াও হ'ব আন এটা প্ৰসংগ কিন্তু তাৰ বিপৰীতে এনপিপিৰ নেতা বৰ্তমানৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই স্পষ্টভাৱে কৈছে যে নিজৰ আঞ্চলিকতাবাদ জীয়াই ৰখাৰ ক্ষেত্ৰত তেওঁলোকে কেতিয়াও আপোচ কৰা নাই আৰু নকৰে তেওঁলোকে নিজৰ ৰাজ্যৰ সামগ্ৰিক উন্নয়নৰ বাবে জনতাৰ সামগ্ৰিক উন্নয়নৰ বাবে যিখিনি কাম কৰিবলগা আছে সেইখিনি বিগত সময়ত কৰিছে আৰু আগন্তুক দিনতো কৰি যাব আৰু সেয়েহে তেওঁ আশাবাদী যে জনতা জনাৰ্দনে তেওঁলোককেই চৰকাৰৰ দায়িত্ব দিব বা তেওঁলোককেই চৰকাৰ গঠন কৰিব পৰা মেণ্ডেট দিব সেয়া কনৰাড চাংমাৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সময়ত কোৱা বক্তব্য আছিল তাৰ বিপৰীতে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা যিসকল হেভিৱেট নেতাই নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে তেওঁলোকে মাত্ৰ ডাবল ইঞ্জিনৰ কথা কৈছে যে কেন্দ্ৰত বিজেপি চৰকাৰ আছে ৰাজ্যতো যদি বিজেপি চৰকাৰ হয় তেনেহ'লে তেওঁলোকৰ উন্নয়ন অভূতপূৰ্ব হাৰত হ'ব যি উন্নয়নৰ আশা তেওঁলোকে কৰে যি উন্নয়নৰ কল্পনা তেওঁলোকে কৰে সেই কল্পনাই বাস্তৱ ৰূপ পাব এয়া হ'ল ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনী প্ৰচাৰ সভাত দিয়া ভাষণ আছিল তেওঁলোকে যিহেতু ধাৰাবাহিক গতিত ডাবল ইঞ্জিনৰ কথা কৈ থাকে ডাবল ইঞ্জিন চৰকাৰৰ কথা কৈ থাকে দুয়োখন স্থানত বা দুয়োটা স্থানত এফালে কেন্দ্ৰত আৰু আনফালে ৰাজ্যত যদি এখনেই চৰকাৰ থাকে বা এটা দলৰেই চৰকাৰ থাকে সেই দলে কাম কৰিবলৈ অধিক শক্তি পায় সকলো প্ৰকাৰৰ সুবিধা পায় পুঁজি পায় সেয়েহে সেই দলৰ চৰকাৰকেই ৰাজ্যসমূহত নিৰ্বাচন কৰিব লাগে বুলি ভাৰতীয় জনতা পাৰ্টীয়ে দাবী উত্থাপন কৰি আহিছে আৰু মেঘালয়ৰ নিৰ্বাচনী প্ৰচাৰ সভাতেই হওক বা নাগালেণ্ডৰ নিৰ্বাচনী প্ৰচাৰ সভাতেই হওক এইখিনি বক্তব্য তেওঁলোকে সদৰি কৰিছিল ভোটাৰ ৰাইজৰ সন্মুখত তাৰ বিপৰীতে তৃণমূল কংগ্ৰেছে নিজৰ স্থিতি স্পষ্ট কৰি কৈছিল যে তেওঁলোকে পশ্চিমবংগত ভাল কাম কৰি আছে সেয়েহে মেঘালয়তো তেওঁলোকে ভাল কাম কৰিবলৈ সক্ষম হ'ব মাত্ৰ এটা সুযোগ লাগে তেওঁলোকক সেয়া তৃণমূল কংগ্ৰেছৰ নেতাসকলৰ নিৰ্বাচনী প্ৰচাৰ সভাত দিয়া ভাষণ আছিল মমতা বেনাৰ্জী আহিছিল আৰু তেওঁ নিৰ্বাচনী প্ৰচাৰ সভাসমূহত এই বক্তব্য সন্মুখত ৰাখিছিল তাৰ বিপৰীতে কংগ্ৰেছৰ কথা ইতিমধ্যে আমি কৈছোঁ তেওঁলোকে এইবাৰ অলপ ব্যতিক্ৰম কৰিবলৈ চেষ্টা কৰিছে যুৱ প্ৰতিনিধিক তেওঁলোকে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু যিসকল শিক্ষিত যুৱ প্ৰতিনিধি আৰু সেই যুৱ প্ৰতিনিধিসকলে ভোটাৰ ৰাইজক আকৰ্ষণ কৰিব বুলি তেওঁলোক আশাবাদী পিছ পৰি থকা নাই ইউডিপি দলো ইউডিপি দলে 46 জন প্ৰাৰ্থী আগবঢ়াইছে কিছু ভাষ্য আহি আছে ভোটাৰৰ আমি ভাষ্য শুনিছোঁ আপনা কাম করেগা সার্টিফিকেট মিলা আচ্ছা হ্যাঁ দুবারা মিলা হেরা সেকেন্ড টাইম এগৰাকী ভোটাৰৰ ইয়াৰ ভাষ্য আপোনালোকে শুনিলে পুৱা 5:30 বজাৰ পৰাই তেওঁ শাৰী পাতি আছিল হয়তো তেওঁ নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ সময়ত আন কোনো লোক নাছিল আৰু পুৱা হয়তো তেওঁৱেই প্ৰথমে নিজৰ অধিকাৰ সাব্যস্ত কৰিছে আৰু তেওঁ চাৰ্টিফিকেট পোৱাৰ কথা কৈছে আমি এতিয়া নাগালেণ্ডৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা তাত আছে আৰু এইকেইদিন বহুকেইটা বাতৰি তেওঁ সংগ্ৰহ কৰিছে তাৰ পৰা বিজু কুমাৰ ডেকা কেনেকুৱা চলিছে নাগালেণ্ডত ভোটগ্ৰহণ প্ৰক্ৰিয়া ভোট দেয় ভোট আহি
প্রাঞ্জল এই মুহূর্তত নাগালেন্ডৰ পৰা এক নম্বৰ ওয়েস্টার্ন আংগামী সমষ্টিত মই উপস্থিত আছো এটা ভোটগ্ৰহণ চেণ্টাৰ ষ্টেট ইনষ্টিটিউট অফ এডুকেশ্যনেল মেনেজমেণ্ট এণ্ড ট্ৰেইনিং চেণ্টাৰত আৰু ইয়াৰ পৰিৱেশটো মই প্ৰথমে দেখাব বিচাৰিছোঁ কেনে ধৰণে হিলদল ভাঙি ভোটাৰ ৰাইজ ওলাই আহিছে কেমেৰাত প্ৰভাসিং আছে এটা অভাৱনীয় সাংঘাতিক ধৰণে পুৰুষ মহিলা সকলো ওলাই আহিছে এই লানি সাত বজাৰ পূৰ্বৰে পৰা পাহাৰৰ ৰাইজ নগা পাহাৰৰ ৰাইজ ওলাই আহিছে ইয়াৰ চাওক এক অভূতপূৰ্ব সাধাৰণতে অসম বা অন্যান্য ৰাজ্যসমূহত যেনেধৰণে ভোট গ্ৰহণ চলে এই ৰাতিপুৱাৰ ভাগতে এনেধৰণৰ ভোটাৰ ৰাইজ কেতিয়াও অহা দেখা নাযায় কিন্তু নগা পাহাৰত ইয়াৰ চাওক কেনেদৰে শাৰী পাতিছে 7:15 পাৰ হৈছে ইয়াত 6:30 বজাৰ পৰা ইয়াত হিলদল ভাঙি ৰাইজ ওলাই আহিছে পুৱাৰ ভাগতে ভোটদান কৰি তেওঁলোক আন আন কামত যাতে ব্যস্ত হ'ব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এই মুহূৰ্তত এনেদৰে এইসকল মহিলা বিশেষত মহিলাসকলৰ আৰু যুৱ প্ৰজন্মৰ ভোটাৰসকল এনেদৰে ওলাই আহিছে আৰু ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয় এইবাৰ নাগা পাহাৰৰ ভোটাধিকাৰৰ সাব্যস্তৰ হাৰ খুব সম্ভৱ বৃদ্ধি পাব এইটো নৰ্ডাৰ্ণ আংগামী একত ইয়াত আছে এন ডি পি পিৰ হৈ কে ইউ এম ই আৰু এন পি এফৰ হৈ কে লিজিৎসু এই দুগৰাকী প্ৰাৰ্থী আৰু ইয়াত ইয়াৰ ওচৰতে এটা সমষ্টি আছে যিটো ৰিঅ' মুখ্যমন্ত্ৰী ৰিঅ' তাত 9:15 তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ কথা কিন্তু এই মুহূৰ্তত আমি যি দেখাইছোঁ এয়া অভূতপূৰ্ব নগা পাহাৰৰ দৃশ্য আৰু পোনপটীয়াকৈ আমি দেখাইছোঁ News18ত আৰু এই মুহূৰ্তত মই ক'ব বিচাৰিম আজিৰ দিনটোত 59টা সমষ্টিত নাগালেণ্ডত ভোটাধিকাৰ সাব্যস্ত হ'ব কৰিব 13 লাখকৈ অধিক লোকে 13,17,632গৰাকী ভোটাৰে আৰু ইয়াতে আছে 6,61,499গৰাকী পুৰুষ ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু তাৰ লগতে মহিলা ভোটাৰৰ সংখ্যা আছে 6,56,143গৰাকী আৰু পুলিং ষ্টেচন আছে 2,315টা আৰু ইয়াত সমগ্ৰ নাগা পাহাৰত ইতিমধ্যে 305টা অতিৰিক্ত নিৰাপত্তা বাহিনী কোম্পানী মোতায়েন কৰা হৈছে ক'তো যাতে বিশৃংখল পৰিৱেশৰ সৃষ্টি নহয় শান্তিপূৰ্ণভাৱে যাতে ভোটাৰ ৰাইজে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ নিৰাপত্তা ব্যৱস্থা সমগ্ৰ নাগালেণ্ডত কৰা হৈছে আন্তঃৰাজ্যিক সীমা অসম নাগালেণ্ড অসম নাগালেণ্ড মণিপুৰ আৰু নাগালেণ্ডৰ ম্যানমাৰ সীমান্ত ইতিমধ্যে চিল কৰি বিশেষ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত আজি এই ভোটাধিকাৰ সাব্যস্তগ্ৰহণ বা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে পুৱা 7 বজাৰ লগে লগে ইতিমধ্যে আপোনালোকে দেখিছে দৰ্শকে দেখিছে যে কেনেদৰে হিলদল ভাঙি পুৰুষেই হওক মহিলাই হওক নতুন প্ৰজন্মৰ ভোটাৰেই হওক সকলো আহি ইয়াত উপস্থিত হৈছে নিজৰ নিজৰ পচন্দৰ মনৰ প্ৰাৰ্থীক ভোটাধিকাৰ সাব্যস্ত কৰি জয়ী কৰাবৰ বাবে ওলাই আহিছে তেওঁলোক ওলাই আহিছে তেওঁলোকৰ ভাষ্য যদি শুনাব পাৰে বিজু কুমাৰ ডেকা দুগৰাকী মহিলা ওলাই অহা আমি দেখিবলৈ পালোঁ এগৰাকী বৃদ্ধা মহিলা আছিল আৰু তেওঁৰ সৈতে হয়তো তেওঁৰ কন্যা আছিলে তেওঁলোক ইতিমধ্যে ওলাই গৈছে আৰু বহুলোকে এতিয়াও শাৰী পাতি আছে আৰু অভূতপূৰ্ব বুলি আপুনি কৈছে যিটো নাগালেণ্ডত হয়তো পূৰ্বে দেখা পোৱা যোৱা নাছিল এইবাৰ কিয় ইমান পৰিৱৰ্তন হ'ল কিয় ভোটাৰ ৰাইজ এনেধৰণে ওলাই আহিছে ইমান সচেতন কেনেধৰণে হ'ল এটা বৰ গুৰুত্বপূৰ্ণ বিষয় এইটো বৰ ভাল বিষয় বুলিও ক'ব পাৰি নহয় জানো বিজু কুমাৰ ডেকা হয় সাধাৰণতে যেনেধৰণৰ প্ৰচাৰ পূৰ্বৰ নিৰ্বাচনসমূহত হ'ব লাগিছিল সেইসমূহ এইবাৰ তাতকৈ অতি বেছি ব্যাপক হাৰত দেখা গ'ল আৰু ছ'চিয়েল মিডিয়াৰ এই যুগত ব্যাপক হাৰত বিভিন্ন দলে ৰাজনৈতিক দলে আৰু প্ৰাৰ্থীসকলে প্ৰচাৰ চলোৱা দেখা গ'ল আৰু পাহাৰে টিলাই সকলো গৈছে আৰু গৈ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে সকলোকে আহ্বান জনাইছিল আৰু বিশেষত নিৰ্বাচন আয়োগৰ তৰফৰ পৰাও বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছিল যে ৰাইজসকল ওলাই আহি ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাইজে সহায় দিছে আৰু ৰাতিপুৱাৰে পৰা তেওঁলোক আহিছে আৰু ভোটাধিকাৰ সাব্যস্ত কৰি আচলতে পাহাৰৰ ৰাইজ পুৱাতে ভোটাধিকাৰ সাব্যস্ত কৰি পৰৱৰ্তী সময়ত তেওঁলোকৰ নিজৰ নিজৰ কামসমূহ সুচাৰুৰূপে কৰি যোৱাৰ বাবেই আচলতে তেওঁলোক ওলাই আহিছে আৰু ইয়াতে মই পুনৰবাৰ ক'ব বিচাৰিম
যে বিজেপিৰ বিশগৰাকীয়ে এবাৰ প্ৰাৰ্থিত্ব দিছে, তাৰে এগৰাকী বিনা কণ্টেষ্ট অপ্ৰতিদ্বন্দ্বিতভাৱে তেওঁ ইতিমধ্যে জয়ী হৈছে। এন ডি পি পিৰ ফালৰ পৰা 40 গৰাকী, কংগ্ৰেছৰ পৰা 23 গৰাকী, NPFৰ পৰা 22 গৰাকী, NCPৰ পৰা 12, NPPৰ পৰা 12, JDU ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিছে। নিশ্চয় নিশ্চয় বিজু আপুনি আমাৰ সৈতে কিছু সময় লাইনত থাকক। এই মুহূৰ্তত আমি মেঘালয়লৈ যাব বিচাৰিম। নাগালেণ্ডৰ ইয়াৰ দৃশ্য আপোনালোকে দেখিছে, মেঘালয়ত আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ।